sis. Bella na, hi. Hello friends, DOLI BARUAH'S lagor nyati video le apnalok apunar bar swagatam janaisu. Aro video to start koru nokoru kori dudhur mudhur ke thaki thaki finally moi vlog to start kori dilu. 3:30 baje gol bhat pani khai ekdom pura ajori. Aro eya suli okman tita dekhise apnaluke. Titi ase aji bhabisu. Etu ma heria hoy. Tresemmeir deep smoothening mask hoy. Etu ma agote byabohar korisilu bhal hoy. Aji bhabisu swali ghorote ase ekane kosu tai okman logai de suli bila ekdom beya hoy goise. To my two corilo, aro aji ki korim ki no korim apnalokok dekhuai thakim sai thakibo video ta. No hobo. Eku no hoy kita ase na na. Haltu no koriba. Neha. No pana. লগাই কিনে মই মুৰসুৰ ধুই দিলু আৰু চুলিখিনি খুব ধুনিয়া কোমল হৈছে কিন্তু মই তাৰ পিছত আৰু ভিডিও কৰিব নোৱাৰিলু কাৰণ গাপা ধুই মই ডৰাডৰিকে এঠাইলে যাবলগীয়া হল সেই কাৰণে আৰু ভিডিও কৰা নহল তাৰ পৰা এতিয়া আহিলু হাহি দেৰি হৈ গল 9টা বাজি গল হৈতে মই ডৰাডৰিকে ৰান্ধিব কাৰণে লৈছো আৰু মই কৈছিলু আজি বাচ্চা কিটাই মোক আজি 3-4 দিন মানৰ পৰা হাহাকাৰ কৰি আছে লুচি আৰু মাংখ খাব বুলি সেই কাৰণে আজি হিয়ত কৈছো যে আজি তহতে লুচি আৰু মাংখটো আজি খা কাৰণ কালি আকৌ মোৰ আলহী আহিব কালি মই নোৱাৰিম পৰহি আকৌ মই এঠাইলে যাব লাগিব গতিকে সিহঁতক আজিয়ে মাতিলো তো এয়া মই চিকেন টিকেন মেৰিনেট কৰি থৈ গৈছিলো এয়া তো এতিয়া ধুনীয়াকে বনাম মেৰিনেট কৰোঁতে আচলতে ৰেচিপি দিম বুলি ভবা নাছিলোঁ সেইকাৰণে আপোনালোকক দেখুৱাব নহল মই এয়া 1 কেজি চিকেন 1 কেজি চিকেনত মই দিছোঁ ইয়াত 2 চামুচ 1 চামুচ নহৰু বটা 1 চামুচ আদা বটা অকমান হৰিহৰ তেল নিমখ তাৰ পিছত আৰু দৈ দিছো মই আধা কাপ ভিনেগাৰ দিছো 3-4 চামুচমান ভিনেগাৰ বা ভিনেগাৰৰ জায়গাত আপোনালোকে নেমু ৰসো ব্যৱহাৰ কৰিব পাৰে আৰু জালুকৰ গুৰি দিছো দি আৰু নিমখ দিছো এখিনি দি মই ধুনিয়াকে মেৰিনেট কৰি থৈ গৈছিলো আৰু এতিয়া বনাও আৰু অকমান অকমান দেখুৱাই থাকিম মই আপোনালোকক আৰু পিছপিনে আছো আৰু কিচেন টু মন নকৰিব দে পুৰা মেছি হৈ আছে আৰু এয়া চাও পানী লাৱানি থৈ দিছো ইমান গাল পানী লাও কাৰণ ৰাতিপুৱা আমি পানী লাও আগতে কুমুৰা জুস খাইছিলো কিন্তু এতিয়া কুমুৰা পাবলৈ অকণমান টান হৈছে সেইকাৰণে আজিকালি সেয়া পানী লাওৰ জুস খাওঁ গতিকে পানী লাও আনি থৈ দিছো ফ্ৰিজতো আছে
তুনিয়া কোমল কোমল পানি লও আৰু দেই হৈ গল বলক ইতিয়া জলদি জলদি মই ৰেচিপিটো ষ্টাৰ্ট কৰি দিও জক মতে হৰিহৰ তেল দিলু আৰু তেলখিনি গৰম হোৱা তেয়া মই দিলু শুকান জলকীয়া দুটা তেজপাত দুখিলা ডালচেনি পাঁচটা লং আৰু চাৰি পাঁচটা ইলাইচি আৰু এচামুচৰ জোখত গোটা জিৰা এতিয়া ইয়াত মই চাৰিটা ডাঙৰ ডাঙৰ পিঁয়াজ কাটি লৈছিলোঁ ইমানখিনিমান এতিয়া ইয়াত মই দি দিম গেছৰ ফ্লেমটো কমাই কম জুইত এইখিনি ভাজি থাকিম আৰু পিঁয়াজখিনি কিছু দেৰি ভজাৰ পিছত একদম ৰঙা হ'বলৈ দিব নালাগে অলপ ভজা যোৱা হোৱাৰ পিছত অকণমান কালাৰটো যেতিয়া এনেকুৱাকৈ চেঞ্জ হ'ব তেতিয়া ইয়াত দিম আমি এক চামুচ আদা বটা এক চামুচ নহৰু বটা জিৰা গুড়ি এক চামুচ আৰু ধনিয়া গুড়ি ডেৰ চামুচ জোখমতে দিম হালধি আৰু লাল মিৰ্চ পাউডাৰ দিম এক চামুচ যদি কোনোবাই বেছি জ্বলা খাব নোৱাৰে তেতিয়াহ'লে এইটো স্কিপ কৰি দিলে হ'ল আৰু দিম জোখমতে নিমখ আমি যিহেতু মেৰিনেট কৰোঁতেও নিমখ দিছোঁ সেইকাৰণে এতিয়া নিমখটো অকণমান কমাই দিম এইখিনি কম জুইত খুব ধুনীয়াকৈ লৰাই থাকিম মন কৰিব কম জুইটো বঢ়াই নাৰাখিব জুইটো কমাই ৰাখিব মছলাখিনি ধুনীয়াকৈ ভজা গৈছে এতিয়া ইয়াত মই দুটা বিলাহী পিউৰি বনাই লৈছিলোঁ এই পিউৰিখিনি ইয়াত দি দিম বিলাহী পিউৰিখিনি দি কিছু সময় লৰাই থকাৰ পিছত এনেকৈ ধুনীয়াকৈ তেলখিনি বিৰিঙি ওলাইছে এতিয়া ইয়াত মই অকণমান পানী দি দিম একদম নামমাত্ৰ পানী দিম পানী দি মছলাখিনি ভালদৰে সিজিবলৈ দিম ধুনীয়াকৈ মছলাখিনি পানীখিনি নাইকিয়া হৈ গ'ল আৰু এনেকৈ তেল ধুনীয়াকৈ তেল বিৰিঙি ওলাইছে এতিয়া মই ইয়াত মেৰিনেট কৰি থোৱা চিকেনখিনি ঢালি দিম আৰু এতিয়া মই চিকেনখিনি ধুনীয়াকৈ এনেকৈ ঢাকি ঢাকি মিডিয়াম ফ্লেমত জুইটো ৰাখি কিনে ভাজি থাকিম ইয়াত কোনো পানী ব্যৱহাৰ নকৰোঁ চিকেনৰ পৰা যিখিনি পানী ওলাব সেইখিনি পানীৰে আমি ধুনীয়াকৈ চিকেনখিনি বনাম ইয়াত ধুনীয়াকৈ চিকেনৰ পৰা পানী ওলাইছে আৰু এই পানীটোতে ধুনীয়াকৈ এনেকৈ আমি ভাজি থাকিম যেতিয়ালৈকে চিকেনখিনি ভালকৈ সিজি নাযায় তেতিয়ালৈকে আৰু এয়া ধুনীয়া টেষ্টি টেষ্টি চিকেন কষা মোৰ ৰেডি হৈ গ'ল ইয়াত কোনো পানী ব্যৱহাৰ কৰা নাই চিকেনৰ পৰা যিখিনি পানী উঠে সেইখিনি পানীৰে ইয়াত সিজি গৈছে ধুনীয়াকৈ এতিয়া একদম লাষ্ট ইনগ্ৰিডিয়েণ্টছ দিম মই ইয়াতে গৰম মছলা এয়া অকণমান হাফ টিস্পুন গৰম মছলা দিম দি এইটো লৰাই দিম গেছৰ ফ্লেমটো বন্ধ কৰি দিম চিকেন কষা ৰেডি
আহি গল আমাৰ বাচ্চা পাটি কাক লাগে কাক বিচাৰিছা ডিনাৰ ডিনাৰ লাগে না বাবু আৰু কোত এজনী আহি আছে আজি কি আজি আজি ডিনাৰত কি খাবা লুচি মাংস দেবু কি খাবা লুচি মাংস আচ্ছা ঠিক আছে যা আহি আছে হ্যাঁ চিকেন কাচা আৰু লুচি গেলা গৰমত পুৰা চিকেন আৰু লুচি বনাব দি আমাৰ আইডিয়াসকলে কি কৰি আছে জানেনে তোমাক মই দেখাই দিম ইয়াতে মোক যে গৰমত গেলাইছ তহঁতে আজি আজি তাই মোক কি কৰিছে কচোন আজি আজি তাইৰ লগত মই এক জেগাত গৈছিলো তাই স্কুটিখন লৈ লৈ ঘূৰি ফুৰে কিন্তু সেয়া কৰে তেল ভালকে নভৰাই যাই কিনে আধা ৰাস্তাত তেল শেষ এই গেলা গৰমত ৰখি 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 আকৌ তেল আনিছে স্কুটিত ভৰাইছে বেলেগে তাৰপিছত গৈছোঁ এয়া অৱস্থা আৰু আনি আনি মোক গণেশগুৰিত গণেশগুৰিত গেনা গণেশগুৰিৰ পৰা ট্ৰেকাৰত পঠাই দিছে অসভ্য ইয়াত কি লাগে তোক লুচি মাংস খোৱাম ৰ তোক লুচি মাংস আজি গৰমত একদম পূৰা অৱস্থা বেয়া হৈ গৈছে আৰু যিহেতু মই ভিডিঅ' কৰি আছোঁ ৰেচিপিৰ সেইকাৰণে ফেন একো চলাব পৰা নাই এডজাষ্ট ফেনো চলাব পৰা নাই সেইকাৰণে পূৰা ধোঁৱা ধোঁৱা হৈ গৈছে আৰু যিহেতু বাচ্চাবিলাকে লুচি আৰু চিকেন খাম বুলি কৈছে সেইকাৰণে মই এয়া এতিয়া আটা চাটা মাৰি লওঁ আমি ময়দা ইমান ব্যৱহাৰ নকৰোঁ আটাই ব্যৱহাৰ কৰোঁ আটাখিনি মাৰি লওঁ আটাখিনি ধুনীয়াকৈ কোমলি যাব মাৰি থৈ দিলে ফুলা ফুলা লুচি আরে আমার লুচি খাইতি হুচি খাবাহে জানো পোৱা নাই বহুত দিন অলপ অলপ ভাতো বনাইছো আৰু দাইলো বনাইছো কোনোবাই খালে খাবা আৰু এইটো হেৰি কৰ্দৈ ৰাচাৰ দেই লাগিলে ল'বা ৰাজু ক না ব তয়ো ব এইটো আমাৰ ৰাজু দেই বিৰাট ভাল ল'ৰা আমাৰ ৰাজু একবাৰ হাই কৈ দিয়া আমাৰ ৰাজুই তিনিখন নহয় আমাৰ ৰাজুই তিনিখন ঘৰ চাই বেচেৰাক মাতাৰ লাগে লাগে আহি কিনে দোকানত যায় কিবা কৰে ন ৰাজু বহুত হেল্প কৰি দিয়ে সি বহুত ভাল ল'ৰা বৰ্ধিয়া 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 অলপ কমি দিছো
ओ पापा जी ओ बेटा जी আমি ধুনিয়াকে খানা চানা খালো আৰু খানা কেনেকুৱা হৈছে আকৌ এবাৰ কোৱা আচ্ছা তেনে আজিলৈকে ভিডিঅ'টো ইমানতে এন কৰো আৰু নতুন ভিডিঅ' আহি আছে আকৌ নতুন ভিডিঅ' খানা খাওঁ Stay tuned for the next video. Yes. And do subscribe. এটা লুকাইছে মুখখন আচ্ছা ঠিক আছে আজিৰ ভিডিঅ'টো ইমানতে এন কৰো যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহলে কি কৰিব লাইক শেয়ার আৰু সাবস্ক্রাইব আৰু ওচৰতে থকা বেল বাটনটো ক্লিক কৰি অল কৰি ৰাখিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্বন সমূহ আপোনালোকে পাই থাকে তেনেহলে আজিলৈ বাই বাই আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'ত আকৌ লগ পাম বাই